আজি আমি পড়িম টাইম জোন টাইম জোন কি বস্তু আমার কিয় লাগে আর টাইম জোন নহলে আমার কি কি প্রবলেম হব পাৰে তার আগতে আমি টাইম কনসেপ্ট আরো এবার আজি পড়িম যাতে আমি জীবনত কেতিয়াও আর পাহৰি না যাও তার আমি দুটা উদাহরণের আজি টাইম কনসেপ্ট আমি ভালকে পড়ি লম যাতে আর শিকাব চেষ্টা কৰিম যাতে আপনি কেউ আরো পাহ না যায় টাইম আপুনি বিষয়ে পাহৰি নাযায় তাৰ তার আমি দুটা উদাহরণ লম প্ৰথমতে প্রথম প্ৰশ্নটো লম যে জিএম টি এম টি তাইম হয়ে আছে পি এম মানে জি এম টি আমি কি কোথাও জি এম টি মানে গ্রীন উইথ মিন টাইম আর এই ডাল কত থাকে জিরো ডিগ্রি আমি পড়েছিলাম অলরেডি লং জিরো ডিগ্রি লঙ্গিটিউড ডালকে কি কোয়া হয় জি এম টি কয় হয় মানে জি এম টি কত থাকবে এডাল জি এম টি যিডালে দুটা ভাগত ভাগ করেছে পশ্চিম আৰু পুব এই ডাল হল জি এম টি জিরো ইয়াতে কেইটা বাজিছে বাৰটা পি এম এতিয়া এজন মানুহে কৈছে মানুহজনক এই বুলি ধৰি লওক মই মানুহজনে কৈছে যে সি মানুহজনে সাগৰ সাগৰ এটাৰ মাজত আছে আৰু তেখেতৰ ঘড়ীত সাতটা বাজি আছে সাতটা পি এম হৈ আছে ফাটিবিলাক সাতটা বাজি আছে মানুহজনে মই কোনটো লোকেশ্যনত আছো পৃথিৱীখনৰ এইটো ওলাব লাগে লোকেশ্যন উলিয়াব লাগে সময়টো মানুহজনে কৈ দিছে সাতটা ব্যায়াম হৈছে মোৰ ঘৰিত মই সাগৰৰ মাজত আছোঁ মোৰ লোকেশ্যনটো লাগে আৰু এজন মানুহ আছিল তেও কৈছে মোৰ ঘৰিত এতিয়া ৰাতিপুৱা চাৰে আঠটা বাজিছে মানে আঠটা ত্ৰিছ এ এম আৰু মোক ময়ো কত আছোঁ পৃথিৱীৰ কোনখিনি ঠাইত আছো মোক লোকেশ্যনটো লাগে এতিয়া আমি বুজিব লাগিব আমি অলৰেডি যে পঢ়ি আহিছিলোঁ আমি পৃথিৱীৰ জিরো ডিগ্রি পৰা যেন পশ্চিম ফালে যাও সিমানে আমার সময়বিল বিয়োগ হৈ থাকিব মানে কমি থাকিব আৰু যান পূব সাইডে যাও সময়বিল আমাৰ যোগ হৈ থাকিব মানে বাঢ়ি থাকিব এতিয়া ইয়াতে প্রশ্নটু কি সোধা হৈছে জিরো ডিগ্রী জিরো ডিগ্রীত বাজিছে বারোটা পিএম মানে দুপরিয়া বাৰ বাজিছে তারপর কৈছে এ মানুজনে কত আছে সাতটা পিএম সাতটা পি এম হলে কোন ফালে থাকি বারোটা ইফালে থাকিব ন এফালে থাকিব মানে বারোটার লগত হাত যোগ লাগিব মানে পু পূব ছাইডে থাকিব বাৰ এক দুই তিনি চাৰি এনেকৈ আগুৱাই যাওঁ আমি গ'লে সাতটা বাজিব সাতটা থাকিব ইফালে বাৰটাৰ পূবফালে থাকিব এইখিনি যদি বুজিব নাই আগৰ ভিডিঅ'টো চাব ভালকৈ বুজি পাব মানে বাৰৰ লগত যদি আমি যোগ কৰিব লাগে টাইমখিনি তেতিয়া পূব চাইডে থাকিব মানে সাতটাটো হৈছে বাৰটাৰ পিছত মানে আমি সাত ঘণ্টা যোগ কৰিব লাগিব তেখিনি ঠাই হৈছে এ থকা ঠাইখিনি হ'ল ইডাল এইখিনি ঠাইত আছে এ কেইটা বাজিছে সাতটা পি এম আবেলি সাতটা বাজিছে আর বি মই আঠ মই আজি যিখিনি ঠাইত আসো তাদের ঘড়িৎ সময় হয়েছে চাৰে আঠটা এ এম আর হৈ হয়েছে এতিয়া বাৰটাৰ চাৰে আঠটা বজাতো বাৰটাৰ আগত থাকিব নে পিছত থাকিব তাৰ কাৰণে আমি আমি পিছত সাতটা পি এমটো আছিল কারণ বাৰ এটা দুটা তিনি চাৰি সে হাতালেক আছে এতিয়া চাৰে আঠটাটো কোনফালে থাকিব চাৰে আঠ চাৰে ন চাৰে দহ এঘাৰ বাৰ মানে চাৰে আঠটা এ এম ৰাতিপুৱাটো বাৰটাৰ পশ্চিম চাইডে থাকিব কাৰণ বাৰটাতকৈ কম এইখিনি সময় এইখিনি ৰাতিপুৱা হৈছে এইখিনি দুপৰীয়া হৈছিল আৰু কমবিলাক কোনফালে থাকে সদায় পশ্চিম ফালে থাকে মানে বি বি আছে এইখিনিত আঠ তাতে সময় হৈছিল আঠটা ত্ৰিছ এ এম ৰাতিপুৱা হৈছিল ইয়াতে আছিল দুপৰীয়া ইয়াতে আবেলি এতিয়া কৈছে এই মানুহ দুজনে কৈছে আমাৰ লোকেশ্যনটো লাগে আমি কত আছো এতিয়া আমি লোকেশ্যনটো চাম প্ৰথমতে ছবিৰ সহায়ত চাই ল'ম এইখানে আছিল জিরো ডিগ্রি ইয়াতে টাইম হয়েছিল বারোটা পি এম দুপরিয়া বারোটা এইখানে আছিল এ নাম মাজ থাকা ঠাইখানে সাতটা পি এম আর ইয়াতে আছিল বি নামের মানুষজন ইয়াতে আছিল আটটা ত্রিশ এ এম ইফালে পৃথিবী পশ্চিম ইফালে পূব এতিয়া আমি অলরেডি কি পাইছো আমি আগর আগতে যে পড়ি আছ তাতে কি পাইছিল এক ঘণ্টা মানে কিমান ডিগ্ৰী পোন্ধৰ ডিগ্ৰী আমাক ডিগ্ৰী উলিয়াব লাগে মানে যিডাল যিডাল লংগীটিউডত মানুহডাল আছে সেই আমাক ডিগ্ৰীটো লাগে আৰু লংগীটিউডবিলাক সদায় ডিগ্ৰীত জোখা হয় ক'ৰ পৰা জোখা হয় এই জিৰ' ডিগ্ৰীডালৰ পৰা মানে মুখ্যত ৰাখিম আৰু এষাডালৰ পৰা এতিয়া আমি কি পাইছিলোঁ এক ঘণ্টা মানে পোন্ধৰ ডিগ্ৰী এতিয়া চাম এই ইডালৰ পৰা আমাৰ দূৰত্ব লাগে ইডাল জিৰ' ডিগ্ৰী জিৰ' ডিগ্ৰীৰ পৰা মানে বাৰটাৰ পৰা সাতটালৈকে এইখিনিৰ দূৰত্ব কিমান হ'ব কিমান ঘণ্টা হ'ব ব্যৱধান এক দুই তিনি চাৰি পাঁচ ছয় সাত বাৰটা দুপৰীয়াৰ পৰা ফাটিবিলা সাতটালৈকে সাত ঘণ্টা হ'ব মানে এই ক্ষেত্ৰত আমি চাম এতিয়া সাত ঘণ্টা ব্যৱধান আছে দেউৰীৰ মাজত এতিয়া আমি এক ঘণ্টা মানে পাইছিলোঁ পোন্ধৰ ডিগ্ৰী এতিয়া সাত ঘণ্টা মানে আমি কি পাম চিম্পুল পোন্ধৰ বুৰণ সাত ডিগ্ৰী আৰু এতিয়া কি হ'ব পোন্ধৰ সাত গুণ এশ পাঁচ ডিগ্ৰী আৰু এইটো কোনফালে আছে পূৱ ফালে আছে ঠাইখিনি মানে ইষ্ট হ'ব এতিয়া আমি এই মানুহজনৰ স্থানটো পাই গ'লোঁ যে এশ পাঁচ ডিগ্ৰী ইষ্টত আছে মানুহজন মানে বা এশ পাঁচ ডিগ্ৰী ইষ্ট আমাৰ লংগীটো ডালত মানুহজন আছে এই মানুহজন এতিয়া বীৰ ক্ষেত্ৰত চাম বিৰটো বিৰ ক্ষেত্ৰত অলপ কনফিউজন লাগিব পাৰে আপোনাৰ ভালকৈ আপুনি চাই ল'ব মনোযোগ দি বীৰ ক্ষেত্ৰত কি হৈছে আমাক ইয়াৰে আৰু ইয়াৰে প্ৰথম আমাক ইয়াৰ পৰা দূৰত্বটো লাগে জিরো ডিগ্রি দরার পরে এটা বিল আমার কি ব্যৱধান আছে সময়ৰ মানুহে ডাইৰেক্ট কৈ দিব যে বাৰটাৰ পৰা আঠটা চাৰে আঠ ঘণ্টা ব্যৱধান আছে বাট এনেকুৱা নহয় এনেকুৱা হলে কেনেকৈ হব ইয়াতে চাব লাগিব যে চাৰে আঠটা বাজিছিল ইয়াতে বাৰটা বাজিছে চাৰে আঠটাৰ পৰা বাৰটালৈকে কিমান হব চাৰে আঠটা চাৰে নটা চাৰে দহটা চাৰে এঘাৰটা বাৰটা মানে কিমান কিফারেন্স হব তিনি ঘণ্টা ত্ৰিছ মিনিটৰ ডিফারেন্স আছে আমি এক ঘণ্টা মানে কিমান পাইছোঁ পোন্ধৰ ডিগ্ৰী এতিয়া আমাক লাগে প্ৰথম তিনি ঘণ্টাটো উলিয়ালোঁ তিনি ঘণ্টা মানে কিমান পাইছিল কিমান হ'ব এতিয়া পোন্ধৰ তিনি গুণ পঞ্চল্লিছ ডিগ্ৰী আৰু বাকী কিমান থাকিল ত্ৰিছ মিনিট ত্ৰিছ মিনিটৰ কাৰণে আমি কেনেকৈ উলিয়াম চাৰি মিনিট মানে কিমান পাইছিলোঁ আমি এক ডিগ্ৰী আমি অলৰেডি আগৰ ভিডিঅ'কেইটাত পঢ়ি আহিছোঁ কি বস্তু এইবিলাক চারিগ্রি চারি মিনিট মানে এক ডিগ্রি এক মিনিট মানে কিব চারিভাগর এক ডিগ্রি এটা আমাক লাগে ত্রিশ মিনিট ত্রিশ মিনিট মানে কিব চারিভাগের ত্রিশ ইমান ডিগ্রি হব আমি ঘণ্টা মিনিট যদি যোগ করে লো চারিভাগের হলে কাটা কাটি কি হব চারিটার ত্রিশও দিয়া চাৰি সাত গুণ আঠাইছ বাকী ৰ'ল দুই দশমিক দিলে বিছ হ'ল চাৰি পাঁচ গুণ বিছ মানে কিমান ওলাল সাত দশমিক পাঁচ ইয়াতে সাত দশমিক পাঁচ ডিগ্ৰী ওলাল ত্ৰিছ মিনিটৰ ক্ষেত্ৰত আৰু তিনি ঘণ্টাৰ ক্ষেত্ৰত কি ওলাইছিল পঞ্চল্লিছ ডিগ্ৰী এতিয়া পঞ্চল্লিছৰ লগত সাত দশমিক পাঁচটো যোগ কৰি দিম পঞ্চলিছ ডিগ্ৰী সাত দশমিক পাঁচ আৰু পঞ্চল্লিছ কিমান হ'ব বাৱন্ন দশমিক পাঁচ ডিগ্ৰী এটা বীর বীর আমি স্থান কি পালো মানে বা বি কোণডাল আমার লঙ্কিটিউডত আছে বাউন্ন দশমিক পাঁচ ডিগ্রি কুনফালে আছে পৃথিবীখ বা ইয়ারপা কনফালে আছে যেরপরা ওয়েস্ট এটা আমি বীর স্থানটা পালো বাউন্ন ডিগ্রি বা দশমিক পাঁচ ডিগ্রি ওয়েস্ট আর এর ক্ষেত্রে কি পাইছিল এর ক্ষেত্রে কি পাইছিল আমি এর ক্ষেত্রে একবার চাইল আর মাজত ব্যৱধান আছিল সাত মানে পোন্ধৰ সাত গুণ এশ পাঁচ ডিগ্ৰী ইষ্ট আমি এৰ স্থান পাইছিলোঁ এশ পাঁচ ডিগ্ৰী ইষ্ট আৰু বিৰ স্থান পালোঁ বান্ন দশমিক পাঁচ ডিগ্ৰী ৱেষ্ট আৰু এইবিলাকেই আচলতে আমাৰ টাইম জোন এইবিলাক আমি অলপ পিছত এই বিষয়ে আমি ভালকৈ পঢ়িম এতিয়া এইখিনি যদি কিবা বুজি পোৱা নাই আপুনি আৰু এবাৰ ভিডিঅ'টো চাই ল'ব বা আগৰ ভিডিঅ'কেইটা চাই ল'ব আৰু তথাপিও যদি বুজি নাপায় কমেণ্ট কৰি দিব মই আৰু বেলেগকৈ আৰু বুজাই দিব চেষ্টা কৰিম এতিয়া প্ৰথমটো আমাৰ সমাধান হৈ গ'ল আমি এতিয়া ক'ব পাৰিম কোনোবা ঠাইৰ বা দেশৰ যদি আমাক সময়টো দি দিয়ে আমি যেনেকৈ ইয়াতে সাতটা পি এম চাৰে সাতটা এ এম সময়টো যদি এনেকৈ দি দিয়ে আমি এতিয়া তাৰ স্থানটো উলিয়াব পাৰিম এইখিনি যদি ভালকৈ বুজি পাইছোঁ আমি এতিয়া পৃথিৱীৰ যিকোনো ঠাইৰে আমি স্থানটো উলিয়াব পাৰিম যদি আমাক তাৰ সময়টো দিয়া থাকে আৰু যদি আমাক তাৰে স্থানটো দিয়া আছে যদি সময় উলিয়াব দিয়ে তেতিয়া কি হ'ব তেতিয়া আমি ধার উল্টাটো কৰিব লাগিব তাৰে কাৰণে আমি পিছত লাহে লাহে এতিয়া এটা নেক্সট এটা উদাহৰণ চাইলো লওঁ বস্তু বস্তু আহি থাকে যিকোনো এক্সামত এ পি চি হওক বা আসাম পুলিশে হওক বা টেট হওক বা সকলো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট আৰু এবাৰ যদি বুঝি পাইছে আৰু কেউ পাহরে না জীৱনত এতিয়া এতিয়া নেক্সট উদাহৰণটো আমি কি সুধিছে আমাৰ অসমৰ চিফ মিনিষ্টাৰে আমেৰিকাৰ ৱাশ্বিংটনত এখন মিটিঙত ভাষণ দি আছে ৱাশ্বিংটনত এখন মিটিঙত ভাষণ দি আছে তাতে কেইটা বাজিছে বাৰ জানুৱাৰী পাঁচটা পি এম হৈ আছে সেই ঠাইখিনিত আৰু এই এই মিটিংখন টিভিত লাইভ দিয়া হৈছে আৰু আমাৰ অসমত অসমৰ মানুহে যদি লাইভ চাব লগা হয় লাইভ মানে আমেৰিকাত যেতিয়া মিটিংখন চলি আছে সেই একে সময়তে অসমতো তাৰমানে লাইভ চলি আছে আছামত লাইভ চলি আছে এতিয়া আমেৰিকাত যদি এইখিনি ৱাশ্বিংটনৰ আমেৰিকাৰ এইখিনি ঠাই যদি বাৰ বাৰ জানুৱাৰী পাঁচটা পি এম হৈছে ভাটিবেলা পাঁচটা বাজিছে অসমত কেইটা বজাত লাইভ আহিব মানে আমেৰিকাত যদি এইখিনি টাইম হৈ আছে অসমত কেইটা বাজিব ঘড়ীত অসমৰ ঘড়ীত কেইটা বাজিব আমাক সেইটো প্ৰশ্ন সুধিছে এতিয়া তাৰ কাৰণে আমি কি চাম সেইখিনি মছিলোঁ প্ৰশ্নটো সুধিছে আমেৰিকাত বাৰ জানুৱাৰীত ভাটিবেলা পাঁচটা বজাত অসমৰ চীফ মিনিষ্টাৰে এখন মিটিঙত ভাষণ দি আছে আৰু সেই মিটিংখন লাইভ লাইভ চলি আছে টিভিত আৰু সেই লাইভটো আমি অসমৰ টিভিত কেইটা বজাত আমি দেখা পাম অসমৰ ঘড়ীত কেইটা বাজিব যেতিয়া লাইভ চলি থাকিব আমি অলৰেডি আগৰ ভিডিঅ'টোত যে পঢ়ি আহিছিলোঁ যে ইউএসএ ইউএসএর ওয়াশিং ওয়াশিংটন ঠাইখনের আমার লোকেশন কিমান আছিল মানে টাইম জোনডাল কিমান আসল সেভেন্টি ফোর ডিগ্রি বা লংগিটিউডডাল আসডাল লংগিটিউডত আমাৰ ওয়াশ্বিংটন শহর আছে সেভেন্টি ফোর ডিগ্রি ওয়েস্ট এইখানে আমার ওয়াশিংটন শহর আসিল আর আমার এটা অসমত লাগে আর অসমখন আছে ইণ্ডিয়াত আৰু ইণ্ডিয়াত টাইম জোনডাল কিমানত আছে বা ইণ্ডিয়াখন কিমান ডিগ্ৰী আমাৰ লংগিটিউডত আমাৰ সময়খিনি ধৰা হয় বা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম কেইটা বজাত কোৱা হয় এইটো ইডাল হৈছে আমেৰিকাৰ ষ্টেণ্ডাৰ্ড টাইম ইউ এছ এ ষ্টেণ্ডাৰ্ড টাইম আৰু ইডাল হৈছে এতিয়া আমি ক'ম ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম কোনডাল এইট্টি টু পইণ্ট ফাইভ ডিগ্ৰী ইষ্ট আমি আগৰ ভিডিঅ'ত পঢ়ি আহিছোঁ আৰু টাইম জনৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত ভালকৈ পঢ়িম এতিয়া আমাক সুধিছে আমি এতিয়া গম পালোঁ অসমত এইটো হ'ল টাইম জোন আৰু ৱাশ্বিংটনত এইটো টাইম জোন এতিয়া আমাক সুধিছে অসমত লাইভ কেইটা দেৰিব তাতে কিমান হৈ আছিল এইখন পৃথিৱী ৱাশ্বিংটন আছে ইফালে এইখনত আছে ৱাশ্বিংটন বা ইউ এছ এ আৰু ইয়াতে কেইটা বাজিছিল বাৰ জানুৱাৰীৰ পাঁচটা পি এম হৈছিল আৰু ইডাল হৈছে আমাৰ জিৰ' ডিগ্ৰী আৰু এইডাল কাৰ মাজেৰে গৈছিল গ্ৰীণউ চিটি লণ্ডন আৰু এইডালক কি কওঁ জি এম টি আৰু আমাৰ ভাৰতখন আছিল ইফালে কিমান ডিগ্ৰীত আছিল এইট্টি টু পইণ্ট ফাইভ ডিগ্ৰী ইষ্ট মানে ইডালৰ পৰা পূব চাইডে আছে সেইকাৰণে ইষ্ট আৰু ইডাল আছিল ছেভেণ্টি ফ'ৰ ডিগ্ৰী ৱেষ্ট মানে ইডালৰ পৰা জি এম টি ইডালৰ পৰা পশ্চিম চাইডে আছে কাৰণে ছেভেণ্টি ফ'ৰ ডিগ্ৰী ৱেষ্টত ইউ এছ এ আছে আমেৰিকাখন এতিয়া এই দুটা আমাক এতিয়া কি লাগে ইয়াতে যদি বাৰ জানুৱাৰী পাঁচটা পি এম হৈছে এতিয়া অসমত সেই সময়ত কেইটা বাজিব যেতিয়া টিভিত লাইভ চলি থাকিব মিটিংখন অসমত কেইটা বাজিব এতিয়া মনোযোগ দিব ভালকৈ এতিয়া আমাক লাগে কিমান ঘণ্টাৰ ব্যৱধান আছে অসম আৰু ইউ এছৰ মাজত তেতিয়াহে আমি সময়টো উলিয়াব পাৰিম কেতিয়া টিভি লাভ আহিব অসমত সেই সময়টো আমি উলিয়াব পাৰিম প্ৰথমতে আমি সময়ৰ ব্যৱধানটো চাই লওঁ ছেভেণ্টি ফ'ৰ ডিগ্ৰী আৰু ইফালে আছে এইট্টি টু অসমখন আছে আছাম বা ইণ্ডিয়া এইট্টি টু পইণ্ট ফাইভ ডিগ্ৰী ইষ্ট আৰু এইডাল জিৰ' ডিগ্ৰী এইখিনি আছে ছেভেণ্টি ফ'ৰ ডিগ্ৰী ৱেষ্ট আৰু এইখন হ'ল ইউ এছ এ ইডাল ইউ এছ এ ইডাল আমাৰ জিৰ' ডিগ্ৰী ইডাল অসম এতিয়া দৌৰে মাজত ব্যৱধানটো আগতে উলিয়াই লওঁ ইফালে কিমান আছে জিৰ'ৰ পৰা ছেভেণ্টি ফ'ৰ ডিগ্ৰী আৰু ইফালে জিৰ' ডিগ্ৰীৰ পৰা কিমান আছে দাদা য'ব কৰি দিম এইটি টু পইণ্ট ফাইভ ডিগ্ৰী মানে দৌৰে মাজত ব্যৱধান কিমান হ'ব এইট দৌৰে মাজত ব্যৱধান হ'ব ছেভেণ্টি ফ'ৰ প্লাছ এইট্টি টু পইণ্ট ফাইভ মানে কিমান হ'ব যদি জব কৰি দিওঁ আঠে আঠে পোন্ধৰ চাৰি দুই ছয় দশমিক পাঁচ ডিগ্ৰী মানে দুয়োৰে মাজত ব্যৱধান কিমান পালোঁ আমি এশ এশ ছাপন্ন দশমিক পাঁচ ডিগ্ৰী এতিয়া আমি জানো যে আগৰ ভিডিঅ'কেইটা আপুনি কিন্তু মনত পেলাব লাগিব তেতিয়া বহুত সুবিধা হ'ব নহ'লে বাৰে বাৰে উল্টা লাগিয়ে থাকিব আমি কি জানো এক ঘণ্টা মানে পোন্ধৰ ডিগ্ৰী আমি যদি উল্টা কৰি দিওঁ পোন্ধৰ ডিগ্ৰী পোন্ধৰ ডিগ্ৰীৰ ব্যৱধান থকা মানে কিমান আছিল এক ঘণ্টা এতিয়া এক ডিগ্ৰীত যদি ব্যৱধান থাকে কিমান হ'ব পোন্ধৰ ভাগৰ এক ঘণ্টা এতিয়া আমাক প্ৰশ্নটো সুধিছে এশ ছাপন্ন দশমিক এশ ছাপন্ন দশমিক পাঁচ ডিগ্ৰী মানে কিমান ঘণ্টা আগতে ব্যৱধানটো ওলাই লওঁ পোন্ধৰ ভাগৰ এশ ছাপন্ন দশমিক পাঁচ ঘণ্টা এশ ছাপন্ন দশমিক পাঁচ ডিগ্ৰী মানে কিমান পোন্ধৰভাগৰ এশ ছাপন্ন দশমিক পাঁচ ঘণ্টা এতিয়া আমি কেলকুলেশ্যনটো কৰি লওঁ ভালকৈ মনোযোগ দি চাব দেই এইখিনি যদি বুজি নাপায় আপুনি টাইমজনো বুজি নাপাব বা টাইম কনচেপ্টটো কেতিয়াও ক্লিয়াৰে নহ'ব পোন্ধৰৰে এশ ছাপন্ন দশমিক পাঁচশ আমি হৰণ কৰিব লাগে পোন্ধৰ দহ গুণ এশ পঞ্চাছ বাকী কিমান ৰ'ল ছয় দশমিক পাঁচ মানে কিমান ঘণ্টা পালোঁ আমি দহ ঘণ্টা এইখিনিত দহ ঘণ্টা হৈ গ'ল বাকী কিমান ৰ'ল ছয় দশমিক পাঁচ ডিগ্ৰী আমাৰ বাকী ৰৈ গ'ল আৰু আমি পাইছিলোঁ এক ডিগ্ৰী মানে চাৰি মিনিট এতিয়া ছয় দশমিক পাঁচ ডিগ্ৰী মানে কিমান মিনিট হ'ব চাৰি পুৰণ ছয় দশমিক পাঁচ ছয় দশমিক পাঁচ পুৰণ চাৰি হ'লে ছাব্বিছ হ'ব আপুনি কৰি চাব লগা হ'লে আপোনাৰ নিজৰ মোবাইলত মানে ছাব্বিছ মিনিট এতিয়া কিমান হ'ল ইয়াতে ওলাল ছাব্বিছ মিনিট আৰু ইয়াতে ওলাল দহ ঘণ্টা কৰি দিম দহ ঘণ্টা ছাব্বিছ মিনিট এইখিনি কেলকুলেশ্যনটো একবাৰ আকৌ এবাৰ চাই ল'ব আমি এতিয়া দুয়োৰে মাজত আমেৰিকাৰ ৱাশ্বিংটন আৰু অসম ইণ্ডিয়াৰ অসমখনৰ মাজত ব্যৱধান কিমান পালোঁ দশ ঘণ্টা ছাব্বিশ মিনিট এটা আমি আমাকে সাম যদি আমেকা ইডাল আমেকাত আছে সেভেন্টি ফোর ডিগ্রি ইডাল আমেকাত যদি বারো জানুয়ারী পাঁচটা পি এম মানে আবলি পাঁচটা বাজি আছে বাজিব কেটা লাগে সেখ আছে এইটী টু দশমিক পাঁচ ডিগ্রি মানে ইন্ডিয়া আছে ইমান ডিগ্রিডালত আছে এটা কেইটা বাজিব আমি ব্যৱধানটো গম পালো দশ ঘন্টা 26 মিনিট এতিয়া আমি অলরেডি পঢ়ি আইছো বস পৃথিবীর যো আমি যদি পশ্চিমৰ পৰা পূবলৈকে যাও সময়টো কি হব যোগ হব এতিয়া পাঁচটা পিএম 12 জানুৱাৰী 12 জানুৱাৰী পাঁচটা পি লগত আমি কিমান যোগ কৰিব লাগিব 10 ঘণ্টা 26 মিনিট ইমান যোগ কৰিব লাগিব এতিয়া আমি যদি চ প্রথমতে পাঁচটা পিএম চাইল পৰা ছয় সাত আঠ ন দহ এঘাৰ বাৰ এক দুই তিনি চাৰি পাঁচ ছয় সাত ইয়াতে সাত ঘণ্টা মানে পাঁচ পাঁচটাৰ পৰা আমি সাত যোগ কৰিলে বাৰ পাম বাৰ পাম মানে এইখিনি বাৰ জানুৱাৰী হৈ থাকিব বাৰটাৰ পিছত এইখিনিৰ পিছত বাৰ বাৰটাৰ পিছত কি হ'ব তাৰিখটোও চেঞ্জ হ'ব তেৰ জানুৱাৰী হ'ব তেৰ জানুৱাৰী কিমান বাকী থাকিল আমি এইখিনিত হাত পালোঁ সাত ঘণ্টা এইখিনিত যোগ কৰিলোঁ সাত ঘণ্টা যোগ কৰোঁতে বাৰটা বাজিল ৰাতি তাৰপিছত আৰু কিমান বাকী ৰ'ল দহ ঘণ্টা আছিল সাত ঘণ্টা ইয়াতে গ'ল তিনি ঘণ্টা এক দুই তিনি আৰু ছাব্বিছ মিনিট দশমিক ছাব্বিছ মিনিট এতিয়া বাৰটালৈকে বাৰ জানুৱাৰী হৈ থাকিব বাৰটাৰ পিছত কি হ'ব এইখিনি তেৰ জানুৱাৰী আৰু তেৰ জানুৱাৰীত কেইঘণ্টা আছে এক দুই তিনি বাকী ৰ'ল তিনি দশমিক ছাব্বিছ মিনিট বাকী ৰ'ল মানে বাৰটাৰ পিছত এটা দুটা তিনিটা তিনিটা ছাব্বিছ আছে মিনিট তিনিটা ছাব্বিছ মানে আমি সময়টো কি পালোঁ সময়টো পালোঁ আমি ইয়াতে আছিল বাৰ জানুৱাৰী আমি সময়টো পালোঁ তেৰ জানুৱাৰী তিনিটা ত্ৰিছ থ্রি থার্টি এ এম মানে আমি লাইভ কেতিয়া দেখা অসমৰ টিভ লাইভ কেতিয়া দেখা পাম তিনটা ত্রিশত দেখা পাম আৰু কেতিয়া দেখা পাম তের জানুৱাৰী ইয়াতে ডেটটো চেঞ্জ হৈ যায় কারণে কারণ বারোটার পিছত ডেটটো চেঞ্জ হৈ যায় অটোমেটিক আমি সকলে অলৰেডি এতিয়া আমি এইটোরও সমাধান হৈ গল এতিয়া আমি নেক্সট ভিডিঅত পঢ়িম টাইম জোন কি বস্তু টাইম জোন লাগে এইখানে আগতে ভালকে বুঝি লোক তার জীবনত কেউ পাহরে না যায় যদি আপনি ভাল পাই চেনেলটো সাবস্ক্রাইব করে দিব ভিডিওটো লাইক করে দিব থ্যাংক ইউ